আপোনাক স্বাগতম জনাইছো আমাৰ আজিৰ এইটো নতুন ভিডিঅ'ত। বন্ধু বান্ধৱী সকল, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম অমৃত বৃক্ষ আন্দোলনত যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই সেইসকলৰ বাবে এইটো ভিডিঅ'। যদি আপোনাৰ মোবাইল নম্বৰটো অলৰেডি ৰেজিষ্টাৰ বুলি দেখুৱাইছে, মোবাইল নম্বৰ ইজ অলৰেডি ৰেজিষ্টাৰ্ড বা আধাৰ কাৰ্ড নম্বৰটো অলৰেডি ৰেজিষ্টাৰ বুলি দেখুৱাইছে, সেই প্ৰব্লেমটো আপোনালোকে কেনেকৈ ছল্ভ কৰিব পাৰিব, কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক কমপ্লিট প্ৰচেছটো দেখুৱাই দিম ষ্টেপ বাই ষ্টেপ এ টু জেড। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব, ভিডিঅ'টো শেষলৈকে চাই বুজি প্ৰচেছখিনি ফ'ল' কৰি তাৰ পাছত আপোনালোকে এই অমৃত বৃক্ষ আন্দোলনত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব। সব বন্ধু বান্ধৱী সকল, আশা কৰিছো আপোনালোকে ভিডিঅটো শেষলৈকে চাব, ভিডিঅটো শেষলৈকে চাই আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব। কমপ্লিট প্ৰচেছখিনি এ টু জেড আপোনালোকক এইটো ভিডিঅ দেখুৱাই দিম। আপুনি যদি এই প্ৰচেছখিনি ফ'ল' কৰে তেন্তে আপোনাৰ 100% প্ৰব্লেমটো আপোনাৰ ছল্ভ হ'ব, কোনো ধৰণৰ অসুবিধা নহ'ব, আপোনাৰ প্ৰব্লেমটো ছল্ভ হ'ব, আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। সব বন্ধু বান্ধৱী সকল, আশা কৰিছো আপোনালোকে ভিডিঅটো শেষলৈকে চাব। সব বন্ধু সকল, আজিৰ মূল ভিডিঅটো আৰম্ভ কৰিছো। প্ৰথম মই ভিডিঅৰ ডেস্ক্ৰিপচনত এটা লিংক দিছো, সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব, আপুনি চাব পাৰিব। ইয়াত লিখা আছে গ্ৰোয়িং দ্য ট্ৰি ইকনমি অফ আসাম। তাৰ পাছত আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ বাবে ইয়াত আপুনি চাব পাৰিব। ইয়াত দিছে ত্ৰি লাইন, আপুনি ত্ৰি লাইনত ক্লিক কৰিব। মই আপোনালোকক প্ৰথমৰ পৰা শেষলৈকে দেখুৱাম, তাৰ পাছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যনো কমপ্লিট হৈ যাব আৰু প্ৰব্লেমটো ছল্ভ হৈ যাব। ত্ৰি লাইনত ক্লিক কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব। অহাৰ পাছত ইয়াত লিখা আছে ৰেজিষ্ট্ৰেশ্যন, আপুনি ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব, ইয়াত লিখা আছে ছিলেক্ট কেটেগৰী, ইয়াত আপুনি চাব পাৰিব। ইয়াত প্ৰথম লিখা আছে ছেল্ফ হেল্প গ্ৰুপ, যদি আপুনি ছেল্ফ হেল্প গ্ৰুপৰ পৰা হয় তেন্তে আপুনি প্ৰথম অপশ্যনত ক্লিক কৰিব, আৰু যদি আপুনি আশা হয় তেন্তে আপুনি আশা হেল্থ এই অপশ্যন সিলেক্ট কৰিব। তাৰ পাছত এডুকেশনাল, ইয়াৰ পাছত বিলিজ ডিফাৰেন্ট পাৰ্টি, তাৰ পাছত আছে অংগনবাদী, তাৰ পাছত আছে টি গাৰ্ডেন, তাৰ পাছত আছে আদাৰ্ছ ইনষ্টিটিউচনেল, তাৰ পাছত আছে আদাৰ্ছ ইণ্ডিভিজুৱেল। এতিয়া আপুনি যদি একেবাৰে ইয়াৰ পৰা কোনো ধৰণৰ যদি আপুনি কেটেগৰী আপোনাৰ যদি নহয় তেন্তে ইয়াত লিখা আছে আদাৰ্ছ ইণ্ডিভিজুৱেল, আপুনি এই অপশ্যনত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, ইয়াত লিখা আছে ৰেজিষ্ট্ৰেশ্যন আদাৰ ইণ্ডিভিজুৱেল। এতিয়া আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি ছাবমিট কৰিব লাগিব, আৰু আপোনাৰ প্ৰব্লেমটো আহিছে মই আপোনালোকক নিশ্চয় দেখুৱাই দিম সেই প্ৰব্লেমটো কেনেকৈ ছল্ভ কৰিব পাৰিব। আপুনি ভিডিঅটো শেষলৈকে চাব। ইয়াত প্ৰথম লিখা আছে লোকেশ্যন, আপুনি ছিলেক্টত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপুনি ৰুৰেল নে আৰ্বানত বসবাস কৰে সেইটো আপোনাৰ ইয়াত ছিলেক্ট কৰিব। তাৰ পাছত লিখা আছে ফুল নেম, এই বক্সত আপোনাৰ আধাৰ কাৰ্ডৰ নিচিনা ছেইম নামটো এণ্টাৰ কৰিব। ইয়াৰ পাছত লিখা আছে মোবাইল নম্বৰ, এই বক্সত আপোনাৰ মোবাইল নম্বৰটো আপুনি এণ্টাৰ কৰিব, আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা মোবাইল নম্বৰটো এণ্টাৰ কৰিব। তাৰ পাছত লিখা আছে ফাদাৰ্ছ মাদাৰ স্পৌচ নেম, ইয়াত আপুনি আপোনাৰ দেউতা নাম নহ'লে মা নাম নহ'লে আপোনাৰ ৱাইফৰ নাম ইয়াত লিখিব। তাৰ পাছত এজ, এই বক্সত আপোনাৰ বয়সটো লিখিব। তাৰ পাছত লিখা আছে জেণ্ডাৰ, আপুনি ছিলেক্টত ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি মেল ফিমেল যি হয় সেইটো আপুনি ছিলেক্ট কৰিব। ইয়াৰ পাছত আপুনি তলপিনে আহিব, অহাৰ পাছত ইয়াত লিখা আছে এড্ৰেছ, আপুনি প্ৰথম ছিলেক্টত ক্লিক কৰিব। প্লিজ ছিলেক্টত ক্লিক কৰি ইয়াৰ পৰা উলিয়াই আপুনি আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম ছিলেক্ট কৰিব। ডিষ্ট্ৰিক্টৰ নাম ছিলেক্ট কৰাৰ পাছত ইয়াত লিখা আছে ব্লক ছিলেক্টত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰি ইয়াৰ পৰা উলিয়াই আপুনি আপোনাৰ ব্লকখনৰ নাম ছিলেক্ট কৰিব। ব্লকখনৰ নাম ছিলেক্ট কৰাৰ পাছত লিখা আছে ভিলেজ টাউন, এই বক্সত আপুনি আপোনাৰ গাঁৱৰ নামটো লিখিব, আৰু যদি আপুনি চহৰত বসবাস কৰি আছে তেন্তে ইয়াত আপোনাৰ ৱাৰ্ড নম্বৰ লিখিব, নহ'লে আপুনি আপোনাৰ টাউনৰ নাম লিখিব। ইয়াৰ পাছত লিখা আছে এড্ৰেছ, এই বক্সত আপুনি আপোনাৰ সম্পূৰ্ণ ঠিকনাখিনি আপুনি লিখিব, আপোনাৰ এড্ৰেছখিনি আপুনি এই বক্সত লিখিব। তাৰ পাছত পোষ্ট অফিচ নেম অপশ্যনেল আছে, দিলে দিব পাৰে নহ'লে নাই। তাৰ পাছত লিখা আছে পুলিচ ষ্টেচন, ইয়াত আপোনাৰ পুলিচ ষ্টেচনৰ নাম দিলে দিব পাৰে নহ'লে নাই। তাৰ পাছত লিখা আছে পিনক'ড, এই বক্সত আপোনাৰ পোষ্ট অফিচ পিনক'ডটো এণ্টাৰ কৰিব। ইয়াৰ পাছত আপুনি তলত আহিব, ইয়াত লিখা আছে শিল্ডিং কালেকশ্যন পইণ্ট লিখা আছে, আপুনি প্লিজ ৰেড লোকেশ্যন, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ গাঁৱৰ এৰিয়াৰ যিটো অফিচ আছে সেই অফিচৰ শিল্ডিং অফিচ যিটো আছে সেই অফিচৰ নাম আহিব, সেই নামটো আপুনি ইয়াত ছিলেক্ট কৰিব। নামটো ছিলেক্ট কৰাৰ পাছত আপুনি তলত আহিব, অহাৰ পাছত ইয়াত লিখা আছে বেনিফিচিয়াৰী গ্ৰান্ট অপশ্যন এণ্ড বেংক একাউণ্ট ডিটেইলছ, ইয়াত লিখা আছে ডু ইউ ৱান্ট টু এবল বেনিফিচিয়াৰী, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি ইয়েছ কৰিব। ইয়াৰ পাছত লিখা আছে আধাৰ নম্বৰ, এতিয়া আপুনি আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো এণ্টাৰ কৰিব। তাৰ পাছত লিখা আছে মোবাইল নম্বৰ লিংকেড উইথ আধাৰ, আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা মোবাইল নম্বৰটো আপুনি এইটো বক্সত এণ্টাৰ কৰিব। ইয়াৰ পাছত লিখা আছে আধাৰ লিংকেড বেংক একাউণ্ট নম্বৰ, আপুনি ইয়াত আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা আপোনাৰ বেংক একাউণ্ট নম্বৰটো এণ্টাৰ কৰিব। ইয়াৰ পাছত লিখা আছে আই এফ চি কোড, এই বক্সত আপোনাৰ আই এফ চি কোডটো এণ্টাৰ কৰিব বেংকৰ। ইয়াৰ পাছত লিখা আছে ফাৰ্ষ্ট পেজ অফ বেংক পাছবুক, আপোনাৰ যিখন বেংক পাছবুক আছে সেই পাছবুকখনৰ প্ৰথম পৃষ্ঠা আপুনি চুইচ ফাইলত ক্লিক কৰি আপুনি আপোনাৰ মোবাইল ফোনৰ পৰা সেইখনৰ ফটো আপুনি আপলোড কৰিব। সেই ফটোখন আপলোড কৰাত আপুনি এটা কথা মন কৰিব, 100 KB ভিতৰত আপুনি আপলোড কৰিব লাগিব, 100 KB চাইজ ইয়াত আছে। তাৰ ইয়াৰ পাছত ইয়াত এটা বক্স দিয়া আছে, বক্সত আপুনি টিক মাৰ্ক কৰিব। বক্সত ক্লিক কৰাৰ পাছত আপুনি তলপিনে আহিব, ইয়াত লিখা আছে কেপচাৰ্ড মোবাইল নম্বৰ ভেৰিফিকেশ্যন, তাৰ পাছত ইয়াত লিখা আছে জেনেৰেট অ'টিপি, আপুনি জেনেৰেট অ'টিপিত ক্লিক কৰিব। জেনেৰেট অ'টিপিত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব, অলপ লোডিং হ'ব, তাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা অ'টিপি চেণ্ড কৰিব। সেই অ'টিপিটো আপুনি এইটো বক্সত এণ্টাৰ কৰিব। তাৰ পাছত ইয়াত এটা কেপচা কোড দিয়া আছে, এই কেপচা কোডটো আপুনি চেম টু চেম এইটো বক্সত এণ্টাৰ কৰিব। তাৰ পাছত ইয়াত লিখা আছে ছাবমিট, আপুনি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব, অলপ লোডিং হ'ব। ইয়াৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব, ইয়াত আপুনি চাব পাৰিব এই ফৰ্মখন আকৌ এনেকুৱা আহি গৈছে, আৰু ইয়াত লিখা আহিছে যে মোবাইল নম্বৰ ইজ অলৰেডি ৰেজিষ্টাৰ্ড, এই মোবাইল নম্বৰটো অলৰেডি ৰেজিষ্টাৰ বুলি দেখুৱাইছে, আৰু কাৰোবাৰ দেখুৱাইছে যে আধাৰ কাৰ্ড নম্বৰটো অলৰেডি ৰেজিষ্টাৰ বুলি দেখুৱাইছে। এতিয়া এই প্ৰব্লেমটো আপোনালোকে কেনেকৈ ছল্ভ কৰিব পাৰিব, এই প্ৰব্লেমটো ছল্ভ কৰাৰ এটা মাত্ৰ উপায়, আৰু সেইটো মই ডাইৰেক্ট অফিচিয়েলৰ লগত মই কথা পাতিছোঁ, নিজে মই ফোনত কথা পাতিছোঁ, আৰু কথা পাতি মই আপোনালোকক এই প্ৰব্লেমটো কেনেকৈ ছল্ভ কৰিব পাৰিব মই সেইটো আপোনালোকক এতিয়া দেখুৱাম। এই প্ৰব্লেমটো আপোনালোকে কেনেকৈ
সলভ করব পারিব সেইটো মই এতিয়া আপোনালোকক দেখুৱাম আপুনি কি করব এই ইয়াত যেটো মোবাইল নাম্বার ইজ অলরেডি রেজিস্টার বলি দেখুৱাইছে আপুনি এইটো স্ক্রিনশট লৈ লব আপুনি আপোনাৰ মোবাইল ফোনত স্ক্রিনশটটো লৈ লব স্ক্রিনশটটো লওয়ার পাছত আপুনি একেবাৰে তলত আহিব তলত অহার পাছত ইয়াত আপুনি চাব পারিব ইয়াত লেখা আছে helpdesk@gmail.com লেখা আছে ইয়াত আপুনি ক্লিক করিব ইয়াত ক্লিক করার পাছত আপুনি অলপ সময় ওয়েট করিব অলপ লোডিং হব ডাইরেক্ট আপুনি আপোনাৰ জিমেইলত গৈ ওপেন হব এইটো ডাইরেক্ট আপোনাৰ জিমেইলত আহি ওপেন হব এতিয়া আপুনি চাব পারিব ইয়াত আহিছে helpdesk@gmail.com আৰু তলত আপোনাৰ জিমেইলটো থাকিব ইয়াৰ পাছত আপুনি এই স্ক্রিনশটটো প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনৰ পৰা এতিয়া যেটো আপুনি স্ক্রিনশট লৈছিল সেই স্ক্রিনশটটো আপুনি আপোনাৰ মোবাইল ফোনৰ পৰা প্ৰথম আপলোড কৰিব ইয়াত ক্লিক কৰিব ইয়াত আপুনি চাব পাৰিব ইয়াত এটা অপচন দিয়া আছে এই আইকনত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰি আপুনি আপোনাৰ গেলাৰীৰ পৰা এই স্ক্রিনশটখন আপোনালোকে আপলোড কৰিব প্ৰথম স্ক্রিনশটখন আপলোড কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত লেখা আছে সাবজেক্ট আপুনি সাবজেক্টত ইয়াত আপুনি লিখিব ডিয়ার স্যার ম্যাডাম অমৃত বিখ আন্দোলন ওয়েবসাইটত এণ্ড এপ্লিকেশনত মই মোৰ নামটো রেজিষ্ট্রেশন কৰিব খুজিছো বারবার কিন্তু তার পাছতো মোৰ প্ৰবলেম আহিছে সদায় এইটো প্ৰবলেম আহি থাকে যে মই এইটো পোর্টেলত ওয়েবসাইটত মই রেজিষ্ট্রেশন কৰিব বিচাৰো ওয়েবসাইটত আৰু এপ্লিকেশনত কিন্তু মোৰ নামটো রেজিষ্ট্রেশন নহয় সদায় দেখুৱাই যে মোবাইল নাম্বার ইজ অলরেডি রেজিষ্টার বা আধার কার্ড নাম্বারটো অলরেডি রেজিষ্টার বুলি দেখুৱায় এতিয়া মই সেই প্ৰবলেমটো কেনেকৈ সলভ কৰিব পাৰিম আৰু আপোনালোকে মোক সহায় কৰক মই একো নাজানো সেইটো লিখি আপোনালোকে এই জিমেইল আইডিত আপোনালোকে সেন্ড কৰিব লগতে আপোনাৰ যিটো মোবাইল নাম্বার দিছিল আপুনি যিটো মোবাইল নাম্বারত রেজিষ্ট্রেশন কৰিব বিচাৰে সেই মোবাইল নাম্বারটো অলরেডি রেজিষ্টার বুলি দেখুৱায় সেই মোবাইল নাম্বারটো আপুনি লগতে ইয়াত লিখিব আৰু ইয়াৰ লগতে আপুনি আপোনাৰ আধার কার্ড নাম্বারটো দি দিব সেইহতৰ হাতত তাৰ পাছত আপুনি 24 ঘণ্টাৰ ভিতৰত আপুনি আপোনাৰ জিমেইলটো চেক কৰিব জিমেইলত আপোনাৰ মোবাইল নাম্বার আৰু আপোনাৰ আধার কার্ড নাম্বারটো অলরেডি রেজিষ্টার হৈ আহিব এটা জিমেইল আপোনাক সেন্ড কৰি দিয়া হ'ব সেই জিমেইল মেছেজত আপুনি আপোনাৰ কমপ্লিট ডিটেইলছ খিনি পাই যাব যে আপোনাৰ মোবাইল নাম্বারটো রেজিষ্টার হৈ গৈছে আৰু লগতে আপোনাৰ আধার কার্ড নাম্বারটো রেজিষ্টার হৈছে আপোনাৰ যিটো প্ৰবলেম আহিছে সেই প্ৰবলেমটো আপুনি ইয়াত কমপ্লিট লিখি দিব অসমীয়াত লিখিব বা ইংলিছত আপুনি যিটো ভাষাত লিখিব বিচাৰে সেইটো লিখি আপোনালোকে এনেকৈ সেন্ড কৰিব সেন্ড কৰাৰ পাছত মাত্র 24 ঘণ্টাৰ ভিতৰত আপুনি এই প্ৰবলেমটো সলভ কৰিব পাৰিব সিহঁতে ডাইৰেক্ট এই প্ৰবলেমটো সলভ কৰি দিয়ে মোবাইল নাম্বারটোৰ ওয়েবসাইটত বা এপ্লিকেশনত রেজিষ্ট্রেশন কৰি দিয়ে মই ডাইৰেক্ট অফিচিয়েলৰ লগত কথা পাতিছিলো কথা পাতি তাৰ পাছত মই এই ভিডিওটো বনাইছো সেইকাৰণে আপোনালোকে এইটো এনেকৈ প্ৰবলেমটো সলভ কৰিব আপুনি এইটো আপুনি এই ইমেইলটো সেন্ড কৰাৰ বাবে ইয়াত এটা আপুনি চাব পাৰিব সেন্ড আইকন দিয়া আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত সেই ইমেইলটো সেন্ড হৈ গৈছে ইয়াত আপুনি চাব পাৰিব সেন্ড হৈ গৈছে মোৰ আৰু সেই ইমেইলটো 24 ঘণ্টাৰ ভিতৰত আপোনাক রিপ্লাই আহিব আৰু রিপ্লাই অহাৰ পাছত আপুনি আপোনাৰ কমপ্লিট ডিটেইলছ খিনি আপুনি আপোনাৰ জিমেইলত পাই যাব আপোনাৰ মোবাইল নাম্বারটো লগতে আপোনাৰ আধাৰ কাৰ্ড নাম্বারটো রেজিষ্ট্রেশন কমপ্লিট হৈ গৈছে আপুনি আপোনাৰ মোবাইল ফোনত এনেকুৱা এটা মেছেজ পাই যাব জিমেইলত এনেকুৱা এটা মেছেজ পাব আপুনি সেই মেছেজত আপুনি আপোনাৰ কমপ্লিট ডিটেইলছ খিনি পাব আপোনাৰ যিটো প্ৰবলেম হয় সেইটো আপোনালোকে এই জিমেইলত আপুনি লিখি ডাইৰেক্ট সেন্ড কৰিব আপুনি অসমীয়া ভাষাত লিখিব অসমীয়া ভাষাত লিখিলে বেছি ভাল হয় সেইকাৰণে আপোনালোকে অসমীয়া ভাষাত লিখিব লিখি আপোনালোকে আপোনাৰ প্ৰবলেমটো সেন্ড কৰিব সেন্ড কৰাৰ পাছত আপুনি 24 ঘণ্টাৰ ভিতৰত চেক কৰিব আপোনাৰ মোবাইল নাম্বারটো বা আধাৰ কাৰ্ড নাম্বারটো অলরেডি রেজিষ্টার হৈ যায় ইমেইল সেন্ড কৰাৰ পাছত 100% প্ৰবলেমটো সলভ হৈ যায় মই নিজে কৰিছো বেলেগৰ সেইকাৰণে মই আপোনালোকক ডাইৰেক্ট মোৰ এক্সপেৰিয়েন্স হৈছে সেইকাৰণে মই আপোনালোকক মই নিজে বেলেগৰ প্ৰবলেমটো সলভ কৰিছো ইয়াৰ পাছত যদি ইমেইলটো সেন্ড কৰাৰ পাছতো যদি আপোনাৰ প্ৰবলেমটো সলভ নহয় তেন্তে যদি আপোনাৰ বিশ্বাস নহয় তেন্তে আপুনি কি কৰিব ডাইৰেক্ট এই অফিচিয়েল ৱেবছাইটত আকৌ আহিব অহাৰ পাছত ইয়াত আপুনি চাব পাৰিব ইয়াত ইমেইলৰ ওপৰত এটা মোবাইল নাম্বাৰ দি আছে সেই মোবাইল নাম্বাৰত আপুনি ডাইৰেক্ট ফোন কৰিব ফোন কৰাৰ পাছত আপুনি সম্পূৰ্ণ তথ্যখিনি বুজি পাব যে সিহঁতে কি ক'ব আপোনালোকে নিশ্চয় ডাইৰেক্ট বুজি পাব আৰু এনেকৈ আপোনালোকে সিহঁতে এইটোও কয় যে আপোনালোকে ইমেইলত আপোনাৰ প্ৰবলেমটো লিখি সেন্ড কৰক সেন্ড কৰাৰ পাছত 24 ঘণ্টাৰ ভিতৰত মই আপোনাৰ প্ৰবলেমটো সলভ কৰি দিম এনেকুৱা কয় সেইকাৰণে মই ইয়াত এই নম্বৰত কল কৰি মই সম্পূৰ্ণ ডিটেইলছখিনি জানিছো তাৰ পাছত আপোনালোকে 24 ঘণ্টাৰ পাছত যদি ইমেইলত লিংক এটা সেন্ড কৰি দিয়া হয় সেই লিংকত আপোনালোকে ফৰ্মখন ফিল আপ কৰি ছাবমিট কৰিব আৰু যদি আপোনাক ইমেইলত কোনো ধৰণৰ ফৰ্ম নিদিয়ে তেন্তে আপোনালোকে এই পৰ্টেলত আহি আকৌ আপোনালোকে এই মোবাইল নম্বৰ আৰু এই আধাৰ কাৰ্ড নাম্বাৰ দি আপুনি আকৌ এনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত আপোনাৰ প্ৰবলেমটো 100% সলভ হৈ যাব মোবাইল নাম্বাৰ ইজ অলৰেডি ৰেজিষ্টাৰ এনেকুৱা আৰু কোনো ধৰণৰ প্ৰবলেম নহ'ব মোবাইল নাম্বাৰ ৰেজিষ্টাৰ বা আধাৰ কাৰ্ড নাম্বাৰটো ৰেজিষ্টাৰ বুলি কোনো ধৰণৰ প্ৰবলেম নহ'ব আপুনি ডাইৰেক্ট আপোনাৰ ফৰ্মখন ছাবমিট কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে ইয়াৰ পাছতো যদি আপোনাৰ কোনো ধৰণৰ প্ৰবলেম আহে তেন্তে আপুনি নিশ্চয় মোক কমেণ্টত জনাব সো বন্ধু বান্ধৱীসকল আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল।